Hello everyone, welcome to my channel আৰু আজি 2020 বৰ্ষৰ অন্তিমটো দিনত মোৰ নতুন ব্লগটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি আহি আছোঁ এটা পিকনিক খাব পিকনিক প্লাস বাৰ্থডে আৰু আমি ভাবিলোঁ বছৰৰ দিনটো এনেকৈ পাৰ কৰোঁ শেষৰ দিনটো সেয়েহে আমি ওলাই আহিলোঁ আজি লগৰখিনিৰ লগত এনেদৰে এনজয় কৰিবৰ কাৰণে তেতিয়াহ'লে ব্লগটো আপোনালোকে শেষলৈকে চাই থাকিব আৰু মই পিছে ভিডিঅ' কৰি গৈ আছোঁ আজি আমাৰ লগৰ এজনী বাৰ্থডে তাৰ স্বৰ্ণৰ বাৰ্থডে আৰু হেপী বাৰ্থডে স্বৰ্ণ ইয়াৰ পৰাই উইশ কৰিলোঁ আৰু আমি সকলোৱে ভাবিলোঁ ৰুমততো খায়ে থাকোঁ সেইকাৰণে ভাবিলোঁ আজি অলপ ওলাই যাওঁ আজি বছৰটোৰ শেষৰ দিনটো ইয়াতে পাৰ কৰোঁ আৰু আপোনালোকেও কেনেকৈ কি কৰিছে জনাবচোন কমেণ্ট কৰি আৰু এতিয়া আমি ওলাই আহিছোঁ এই ইমান ধুনীয়া পৰিৱেশটো অলপ উপভোগ কৰিবৰ কাৰণে আমাৰ বাকিবোৰ সদস্য আহি পোৱা নাই কাৰণে ফটো উঠিব আহিছে ঐ বেছি সময় নাযাবি হে যাবি আমি আহি পালোহি আসল জায়গাটো আৰু ইয়াৰ ভিউটো এফালে পিছফালে দেখাই আছো এফালে দেখিছানে নাই দেখিব ন এফালে বেক কেমেৰা দিব আৰু আজি আমাৰ স্বৰ্ণৰ বাৰ্থডে যিহেতুকে ইহঁতে ইয়াৰ পৰাই উইশ কৰিব ন হেপী বাৰ্থডে স্বৰ্ণ আৰু স্বৰ্ণৰ বাৰ্থডে বুলি পিকনিকটো হৈ গ'ল খানাটো আয়োজন বাৰ্থডে বুলি হৈছিলে আৰু পিকনিক প্লেচটো চাই কৰি আমি আহিলোঁ আৰু ইয়াতে আৰু আমাৰ এইটো হৈছে পিকনিক প্লেচটো হদহদি ৱাটাৰফলছ ওপৰৰ ফালে যাব লাগিব আৰু ওপৰলৈ চাবলৈ যোৱাৰ আগতে অলপ আমি খানাৰ যোগাৰ কৰি ল'লোঁ এয়া অলপ খৰি আনিছে মৃদুস্মিতা এফালে মাছ ফ্ৰাই কৰি আছে আৰু ওপৰলৈ যাব লাগিব আৰু এফালে এয়া কাটা বাছাখিনি আমি কৰি লওঁ সোনকালে তেতিয়াহে যাব পাৰিম এফালে আমাৰ মাছৰ আঞ্জা ৰেডি সৰিয়হেদি বনোৱা আৰু এফালে চাহ আৰু এয়া সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আমি জয়ন্ত মাছটো টেষ্ট কৰি দিয়া কেনেকুৱা কিন্তু বস্তুটো অকল উতলিব লাগিব কেঁচা হৈ আছে এয়া জুইটোৰ কাষতে এটা জিৰণি চৰা আছে তাৰ কাষতে আমাৰ চৌকা কেইটা ৰান্ধিছোঁ আৰু এয়া বনাই মেলি আছে চাহ এতিয়া আমি খাই লওঁ চাহ এয়া আমি চাহ খাই লওঁ পিঠা দি নহয় দি পঠিয়াইছে না সাইজকেইটা ধুনীয়া হৈছে ন সাইজকেইটা ধুনীয়া হৈছে এটা খাই লওঁগৈ ঐ জয়ন্ত মোকো দিয়া আৰু এফালে আমাৰ ল'ৰাকেইটাই পৰি আছে গাহৰি এইফালে পুৰা গাহৰি ৰেডি হৈ আছে এয়া বাৰ্থডে গাৰ্লে আমাৰ একদম পুৰা পিঁয়াজ কাটি আছে গাহৰিৰ ওপৰত খাই লওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ বাৰ্থডে কেক কাটা ষ্টাৰ্ট হৈছে আৰু আপোনালোকে এনজয় কৰক ব্লগটো আমি এতিয়া গৈ আছোঁ ওপৰত জুৰি চাবলৈ এইফালে আমাৰ বাৰ্থডে গাৰ্ল এজনী কৰি নমৰিবি দেই
বাট পুৰা দ উঠোতে মজা ওলাব পিছল খাব লাগিলে একেবাৰে গৈ বৰবা পামগৈ ৰখিবই নোৱাৰি মানে দৌৰি দৌৰি আহিছোঁ সেইটো দেখা পাইছোঁ প্ৰথমতে ইমানখিনি ওপৰলৈ উঠাৰ পাছত আমি ইমান ধুনীয়া জেগাটো পাই গ'লোঁ আৰু ইয়াতে অলপ এনজয় কৰি লওঁ আপোনালোকেও কেনেকুৱা পাইছে জনাবচোন প্লেচটো কমেণ্ট কৰি কি ধুনীয়া প্লেচ আপোনালোকে ইয়াতে আহিব পাৰে নগাঁৱৰ যোন আছে চামগুৰিদি সোমাই আহিলে পায় এইটো ইমান ধুনীয়া এটা প্লেচ আৰু সন্ধিয়া লাগিব হৈছে আৰু প্ৰায় 3টাই বাজিব হ'ল এতিয়া আমি খোৱা বোৱাত বহিছোঁ যোগাৰ কৰি লৈ এয়া ল'ৰাখিনি খাইছে আৰু আমিও লগতে বহি দিলোঁ আৰু বাকী কেইজনীমানে পিছত খাইছে আৰু এতিয়া আমাৰ খোৱা বোৱাখিনি শেষ হ'ব তাৰপাছত ঘৰলৈ যাব লাগিব আৰু ইয়াতে সন্ধিয়া হ'লে বহুত পাহাৰীয়া জেগা সেইকাৰণে অলপ ভয় লাগে উৰিব এতিয়া বস্তু আৰু এতিয়া আমি খাই বৈ যাবলৈ ওলালোঁ এয়া চব যোগাৰ কৰি লৈছোঁ আৰু যাবৰ কাৰণে সন্ধিয়াই লাগিলে বেলি ডুবু নাই আৰু ইয়াতেতো বেছি ঠাণ্ডাই কিয় পিছুৱাই গৈছ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ 2020 বৰ্ষৰ নিচিনাকৈ যাতে 21টো নাহে তাৰে ভগৱানৰ ওচৰত কামনা কৰিলোঁ আৰু সকলোকে হেপী নিউ ইয়েৰ এইটো কি হৈ আছে মানে এতিয়া আমি ঘৰলৈ গৈ আছো কেইটা বাজিলে 5টালে 20 মিনিট আছে আৰু এতিয়া আমি ঘৰলৈ গৈ আছো পিকনিক সমাপ্ত নোৱাৰি আৰু Thankyou ইমান ধুনীয়া স্পেচিয়েল খানা আমাক আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্ট কৰি পিনে এই ভিডিঅ'টো ব্লগটো আজি ইয়াতে সমাপ্ত কৰিছোঁ এয়া আমি গিফ্টখিনি চাই লওঁ কি পালে স্বৰ্ণই আমাৰ বাৰ্থডেত গিফ্ট খোলা পৰ্ব লাহেকে উলিয়াই গিফ্ট খোলা পৰ্ব কেনেকুৱা মজা নে আইও গোটেইকেইটা লেডিজ পাৰফিউম মাৰি একেবাৰে